নমস্কাৰ, মই ৰাকেশ দাস। আজি আলোচনা কৰিব বিচাৰিছোঁ শিক্ষক দিৱসৰ ওপৰত। এইবাৰ শিক্ষক দিৱসত আপুনি কেনেকৈ ভাষণ প্ৰদান কৰিব, ভাষণ কেনেকৈ প্ৰস্তুতি কৰিব, বা ছাত্ৰ ছাত্ৰী তোমালোকে কেনেকৈ এইবাৰ শিক্ষক দিৱসত ভাষণ প্ৰদান কৰিবা বা সম্বোধন কেনেকৈ কৰিবা, আজি ইয়াৰ ওপৰত আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিব বিচাৰিছোঁ। মোক দুই এজন ছাত্ৰ ছাত্ৰীয়ে অনুৰোধ কৰিছে যে শিক্ষক দিৱসৰ ওপৰত এটা ভিডিঅ' বনাই দিব লাগে। মই তেখেতসকলৰ যি অনুৰোধ, সেই অনুৰোধৰ প্ৰতি সন্মান জনাই তেখেতসকলক সহায় কৰাৰ উপৰিও যিসকল ব্যক্তিয়ে এইবাৰ শিক্ষক দিৱসত প্ৰথমবাৰৰ বাবে ভাষণ দিম বুলি ভাবিছে, মই তেখেতসকলকো সহায় কৰিব বিচাৰিছোঁ। আমি সকলোৱে জানো যে আধুনিক বিশ্বৰ এগৰাকী চিন্তাবিদ, এগৰাকী দাৰ্শনিক, এগৰাকী মহান শিক্ষক, সৰ্বজনস্বীকৃত ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণণ দেৱৰ যি জন্ম তাৰিখ, সেই জন্ম তাৰিখটো আমি তেখেতৰ প্ৰতি শ্ৰদ্ধা নিবেদি আমি প্ৰতি বছৰে 5 ছেপ্টেম্বৰ তাৰিখে আমি শিক্ষক দিৱস পালন কৰোঁ। আৰু এই শিক্ষক দিৱস আমি বিদ্যালয়, মহাবিদ্যালয় সকলোতে পালন কৰোঁ। আৰু এই শিক্ষক দিৱস যেতিয়া উদযাপন কৰিবলৈ আমি যাওঁ, তেতিয়া ছাত্ৰ ছাত্ৰীসকলে ভাষণ দিবলৈ বা বিচাৰে বা ভাষণ দিবলৈ তেখেতসকলক অনুৰোধ কৰে। আৰু এই ভাষণ দিয়াৰ প্ৰাকখনত বহু এনেকুৱা ছাত্ৰ ছাত্ৰী আছে যথেষ্ট পৰিমাণে নাৰ্ভাছ হয়, ভয় কৰি থাকে, গাত কঁপনি উঠি যায়। মই তেখেতসকলক সহায় কৰিবৰ কাৰণে, তেখেতসকলক সাহস দিবৰ কাৰণে, তেখেতসকলে কেনেকৈ আৰম্ভণি কৰিব, তেখেতসকলে কেনেকৈ সমাপ্তি কৰিব, এই চিম্পল কথাখিনি মই তেখেতসকলৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছোঁ। প্ৰথমটো মই ছাত্ৰ ছাত্ৰীসকলক ক'ব বিচাৰিছোঁ যে প্ৰথম ভয় নকৰিবা। যদি ভয় কৰা তেতিয়াহ'লে তুমি ভাষণ দিব নোৱাৰিবা। আৰু সেই ভয়টো মনৰ পৰা প্ৰথমে ভাঙি ল'ব লাগে। আৰু ভাষণ তিনিটা বিষয়ৰ ওপৰত ডিপেণ্ড কৰে। মই তোমালোকক ক'ব বিচাৰিছোঁ যে ভাষণ ডিপেণ্ড কৰে প্ৰথম 55% বডি লেংগুৱেজৰ ওপৰত। যেতিয়া ভাষণ দিবলৈ যাওঁতে নিজৰ যি শাৰীৰিক ভংগীমা থাকে, সেই শাৰীৰিক ভংগীমাৰ ওপৰত ডিপেণ্ড কৰে 55%। আৰু 38% ভাষণ ডিপেণ্ড কৰে আমাৰ যি কথা কোৱাৰ সুৰ আছে, সেই কথা কোৱাৰ সুৰৰ ওপৰত। আৰু 7% ভাষণ ডিপেণ্ড কৰে আমি যিবোৰ শব্দ ব্যৱহাৰ কৰোঁ, সেই শব্দবোৰৰ ওপৰত ভাষণ ডিপেণ্ড কৰে। মূলতঃ এই তিনিটা বিষয়ৰ ওপৰত ভাষণ ডিপেণ্ড কৰে। আৰু এইখিনিতে মই এটা কথা কওঁ, প্ৰথম এই ভয় যিটো মনত থাকে, এই ভয়টো কিন্তু প্ৰথম আঁতৰাবই লাগিব। আৰু মনত এনেকুৱা ভাবিব নালাগে যে মই ভাষণ দিবলৈ যাওঁতে ভয় লাগিব নেকি, কোনোবাই মোক হাঁহিব নেকি, বা অইন ছাত্ৰ ছাত্ৰীসকলে মোক ক্ৰিটিচাইজ কৰিব নেকি, এনেকুৱা কথাবোৰ মনৰ পৰা তোমালোকে প্ৰথম আঁতৰাই ল'ব। এবাৰ দুবাৰ প্ৰয়াস কৰিবা, থাৰ্ড টাইম ভাষণ খুব সুন্দৰকৈ মানে তুমি মঞ্চত প্ৰদান কৰিব পাৰিবা। এতিয়া আহোঁ মূল কথালৈ, যে উদযাপন সমিতিয়ে যেতিয়া শিক্ষক দিৱস অনুষ্ঠিত কৰিব বা পালন কৰিব, যেতিয়া তোমাক ভাষণ দিবৰ কাৰণে অনুৰোধ কৰিব, জাষ্ট সম্বোধনটো ভাল কৰিব লাগে। আৰু আৰম্ভণিটো এনেকৈ কৰিবা যে মই একদম চিম্পল ভাষাত কৈ আছোঁ, বেছি টানকৈ মই নকওঁ, যাতে কথাখিনি তোমালোকে বুজি পোৱা। আৰম্ভণি এনেকৈ কৰিবা যে নমস্কাৰ, আজিৰ এই শিক্ষক দিৱস উদযাপন সমিতিৰ সন্মানীয় সভাপতি মহোদয়, বা এনেকৈও ক'ব পাৰা যে উদযাপন সমিতিৰ সভাপতিৰ আসন অলংকৃত কৰা সন্মানীয় সভাপতি মহোদয়, মঞ্চত আসন অলংকৃত কৰা আমাৰ বিদ্যালয়ৰ শ্ৰদ্ধাৰ প্ৰধান শিক্ষক মহোদয়, মঞ্চত আসন অলংকৃত কৰা শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল, বা যদি পৰিচালনা সমিতিৰ সভাপতি মহোদয় থাকে বা সাধাৰণ সম্পাদক মহোদয় থাকে, সদস্যবৃন্দ থাকে, যে পৰিচালনা সমিতিৰ সন্মানীয় সভাপতি মহোদয় আৰু যিসকল ব্যক্তি সেই উদযাপন যি সভাত উপস্থিত থাকিব, বিশেষকৈ পিতৃ মাতৃও থাকিব পাৰে, কণ কণ ছাত্ৰ ছাত্ৰীসকলো থাকিব পাৰে, বা তোমাৰ বন্ধু বান্ধৱীসকলো থাকিব পাৰে, এনেকৈ সম্বোধন কৰিবা যে আজিৰ এই সভাত উপস্থিত মোৰ অতিকৈ শ্ৰদ্ধাৰ পিতৃ মাতৃসকল বা মোৰ বন্ধু বান্ধৱীসকল, কণ কণ ছাত্ৰ ছাত্ৰীসকল, মই সকলোকে শিক্ষক দিৱসৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। কথাখিনি, সম্বোধনখিনি এনেকৈ কৰিবা। আৰু সম্বোধন কৰি লগে লগে মোক আজিৰ এই উদযাপন সমিতিয়ে মোক দুই এষাৰ কথা কোৱাৰ সুযোগ দিয়াৰ বাবে মই উদযাপন সমিতিক আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। মোৰ যদি ক'ৰবাত কিবা ভুল ভ্ৰান্তি হয় মোক ক্ষমা কৰিব। বাকী কথাখিনি এনেকৈ আৰম্ভণি কৰিব। তাৰপিছত যিখিনি কথা ক'বলগীয়া আছে এই কথাখিনি এনেকৈ আৰম্ভণি কৰিব। আধুনিক বিশ্বৰ এগৰাকী চিন্তাবিদ, দাৰ্শনিক আৰু এগৰাকী মহান শিক্ষক, সৰ্বজনস্বীকৃত ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণণ। ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণণ 1952 চনৰ পৰা 1956 চনলৈকে আৰু 1957 চনৰ পৰা 1962 চনলৈকে দেশৰ দুবাৰকৈ উপৰাষ্ট্ৰপতিৰ পদত অধিষ্ঠিত হয়। আৰু 1962 চনত ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণণ দেশৰ ৰাষ্ট্ৰপতি হয়। আৰু সেই সময়ত তেওঁক অগাধ পাণ্ডিত্যৰ বাবে বিশ্বই দাৰ্শনিক হিচাপে আখ্যা দিছিল। দেশৰ সৰ্বোচ্চ পদৰ স্থানত থাকিও তেখেত যি শিক্ষাবৃত্তি, সেই শিক্ষাবৃত্তিৰ বাবে বিশেষভাৱে আকৰ্ষিত হৈছিল।
ছাত্র ছাত্রী আর শিক্ষক জাতিটির প্রতি তেখেতর আছিল অসীম শ্রদ্ধা। ডক্টর সর্বপল্লী রাধাকৃষ্ণনে জন্মগ্রহণ করেছিল 1888 সনের 5 সেপ্টেম্বর তারিখে মাদ্রাজর তিরুটানি নামৰ এখন গাঁৱত এখন ঠাইত জন্মগ্রহণ করেছিল। তেখেতর পিতৃর নাম আছিল সমাইয়া আর ডক্টর সর্বপল্লী রাধাকৃষ্ণন আছিল ঘরের দ্বিতীয় সন্তান। ডক্টর সর্বপল্লী রাধাকৃষ্ণনক পিতৃয়ে ঘরতেই দিছিল জীবনের আদিপাটর শিক্ষা। ডক্টর সর্বপল্লী রাধাকৃষ্ণনে 20 বছর বয়সতে তেওঁর থেসিস দ্য এথিক্স অব দ্য বেদান্ত এন্ড ইটস মেটেরিয়াল প্রিসাপোজিশন 1908 চনতেই প্রকাশ পাইছিল। ডক্টর সর্বপল্লী রাধাকৃষ্ণনের যে শিক্ষকতা কার্য প্রকাশিত প্রবন্ধ পুথি তেখেতর যে বক্তৃতা সেই বক্তৃতার বাবে সকলকে মুগ্ধ করেছিল। ডক্টর সর্বপল্লী রাধাকৃষ্ণন দেব কলিকতা বিশ্ববিদ্যালয়ের যে দর্শন বিভাগের সর্বোচ্চ পদ সম্রাট পঞ্চম জর্জ আসনের বাবেও মনোনীত হয়েছিল। ডক্টর সর্বপল্লী রাধাকৃষ্ণন দেবে দেশের উপরও বিদেশের বিভিন্ন ঠাইত বক্তৃতা প্রদান করেছিল আর তেখেতর যে বক্তৃতা সেই বক্তৃতা ইমানেই সাবলীল আর তথ্যপূর্ণ আছিল সেই দেশসমূহে গ্রন্থ আকারে সংরক্ষণ করে রাখিছিল। ডক্টর সর্বপল্লী রাধাকৃষ্ণনে নিজের জীবনত বহু গ্রন্থ লিখিছিল আর তার ভিতর কিছু দ্য ফিলসফি অফ রবীন্দ্রনাথ ট্যাগোর, ইন্ডিয়ান ফিলসফি, দ্য হিন্দু ভিউ অফ লাইফ, দ্য রিলিজিয়ন নিডস, কল্কি অর দ্য ফিউচার অফ সিভিলাইজেশন, এনেকা বিভিন্ন ধরনের গ্রন্থ তেখেতর জীবনত তেখেতে লিখিছিল। আর ডক্টর সর্বপল্লী রাধাকৃষ্ণন বিশ্ববিদ্যালয় যে আয়োগের অধ্যক্ষ হয়েছিল আর তেখেতর কার্যকালতই যে প্রাথমিক পর্যায়েরপরা বিশ্ববিদ্যালয় পর্যায়লৈকে শিক্ষা বিভাগের এক আমূল পরিবর্তন হওয়া দেখা গৈছিল। আর ডক্টর সর্বপল্লী রাধাকৃষ্ণন যেতিয়া রাষ্ট্রপতি হিসাবে নির্বাচিত হয়েছিল তেখেতর কিছু সংখ্যক বন্ধু আর ছাত্র ছাত্রীয়ে তেখেতর জন্মদিনটি উদযাপন করিবর বাবে অনুমতি বিচারিছিলেন আর তেতিয়া ডক্টর সর্বপল্লী রাধাকৃষ্ণনে কৈছিল যে মই এজন দার্শনিক, মই এজন রাষ্ট্রপতি, মই এজন রাজনীতিবিদ হিসাবে পরিচয় দিয়াতকৈ মই এজন শিক্ষক হিসাবে পরিচয় দি গৌরব অনুভব করো আর মূর এই জন্মদিনটি মূর ব্যক্তিগত জন্মদিবস হিসাবে পালন নকৰি যদি তোমালোকে সমগ্র শিক্ষক জাতিটির প্রতি জাতিটুক যদি সন্মান আর কৃতজ্ঞতা হিসাবে সমগ্র শিক্ষক জাতিটির প্রতি মূর শ্রদ্ধা নিবেদী যদি আমি শিক্ষক দিবস হিসাবে পালন করো মই যথেষ্ট সুখী হম। আর তেতিয়ারপরাই সমগ্র ভারতবর্ষত আমার ডক্টর সর্বপল্লী রাধাকৃষ্ণন দেবর জন্মদিনটি শিক্ষক দিবস হিসাবে পালন করা হয়। ভাষণ প্রসঙ্গত কথাখিনি এনেকৈ ছাত্র ছাত্রী সকল বা যিসকল ব্যক্তিয়ে যদি আপনাদের ভাবে যে মই শিক্ষক দিবসত ভাষণ দিম কথাখিনি এনেকৈ আরম্ভণি করলে হল। আর শেষত আজির এই মূর চমু বক্তব্যখিনি মই ইমানতে সামরণি মারিলো, কিবা যদি ভুল ভ্রান্তি হয় মোক ক্ষমা করিব, ধন্যবাদ। এনেকৈ কথাখিনি কৈ আপোনালোকে শেষ কৰিব। মই ভাবো আপোনালোকে এবাৰ দুবাৰ যদি প্ৰেক্টিচ কৰে বা কথাখিনি যেতিয়া শুনি এবাৰ দুবাৰ যদি প্ৰেক্টিচ কৰে মই ভাবো আপুনি এটা সময়ত ভাল শিক্ষক দিবসৰ ওপৰত বক্তব্য প্ৰদান কৰিব। আৰু আপোনালোকৰ যি চেষ্টা অলপ আপোনালোকে ঘৰত কেতিয়াবা আইনাৰ ওচৰত আপোনালোকে অলপ ফ্ৰাই কৰিব আৰু প্ৰেক্টিচ কৰিব কথাখিনি মই ভাবো এটা সময়ত আপুনি সুন্দৰকৈ বক্তব্য প্ৰদান কৰিব পাৰিব। ধন্যবাদ।